700 বছৰৰ কাৰাদণ্ড এগৰাকী মহিলা মাতৃয়ে শাৰীৰিক নিৰ্যাতন চলালে দুই কন্যাৰ ওপৰত এটা অদ্ভুত আৰু জঘন্য কাণ্ড এগৰাকী মাতৃয়ে নিজ কন্যাৰ ওপৰত চলাইছিল শাৰীৰিক নিৰ্যাতন তথা বলৎকাৰ এই ঘটনা আমেৰিকা যুক্তৰাষ্ট্ৰৰ এহাল দম্পতীয়ে নিজ কন্যা সন্তানক বহু বছৰৰ পৰা বলৎকাৰ আৰু শাৰীৰিক নিৰ্যাতন চলোৱাৰ অভিযোগ কৰিছে খুদ কন্যা দুগৰাকীয়ে উল্লেখ্য যে লিজ মেৰি লেছৰ নামৰ এইগৰাকী মহিলাই নিজ স্বামীৰ সৈতে মিলিত হৈ নিজ কন্যা দুগৰাকীক শাৰীৰিক অত্যাচাৰ আৰু ধৰ্ষণ কৰিছিল দুই কন্যাৰ অভিযোগত 2007 চনত গোচৰ ধৰা হৈছিল যদিও নিৰ্যাতিতাৰ অনুৰোধত গোচৰ উঠাই লোৱা হয় কিন্তু এইবাৰ পুনৰ নিৰ্যাতিতাৰ অভিযোগত দুই অভিযুক্ত পিতৃ মাতৃক কাৰাদণ্ডৰ শাস্তি বিহা হয় মহিলাগৰাকীক 723 বছৰৰ কাৰাদণ্ড বিহা হয় আনহাতে মহিলাগৰাকীৰ স্বামী মাইকেল লেছৰক 438 বছৰৰ কাৰাদণ্ডৰ শাস্তি বিহা হয় নিউজ ডেস্ক ৰিপৰ্ট ৰিটছ টাইম